ডিব্ৰুগড়ত ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনক গুৰুত্বপূৰ্ণ পদক্ষেপ। ইতিমধ্যে এইজন বিধায়কে চৰকাৰৰ বিভিন্ন আঁচনিৰ জৰিয়তে চহৰখনৰ সৰ্বাংগীন উন্নতি কৰা দেখিবলৈ পোৱা গৈছে। নিজৰ সমষ্টিৰ উন্নয়নৰ দিশত কেতবোৰ গুৰুত্বপূৰ্ণ কাম হাতত লৈছে বিধায়ক প্ৰশান্ত ফুকনে। চহৰখনৰ নানা অঞ্চলৰ বাট পথসমূহ উন্নয়ন কৰি সমষ্টিবাসীৰ মাজত উচৰ্গা কৰিছে এইজন বিধায়কে। আৰু আজি বিধায়ক প্ৰশান্ত ফুকনে অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগৰ দ্বাৰা চহৰখনৰ লাচিত নগৰৰ তিনিটা পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে। 43,03,500 টকাৰ ব্যয় সাপেক্ষে লাচিত নগৰ উপপথ নম্বৰ 2, 34,19,050 টকাৰ ব্যয় সাপেক্ষে লাচিত নগৰ উপপথ নম্বৰ 3 আৰু 42,63,600 টকাৰ ব্যয় সাপেক্ষে লাচিত নগৰ উপপথ নং 5ৰ আধাৰশিলা স্থাপন কৰি ৰাইজৰ মাজত উচৰ্গা কৰে। আগন্তুক এমাহৰ ভিতৰত এই তিনিটাকৈ গুৰুত্বপূৰ্ণ পথ নিৰ্মাণ কৰি উলিওৱা হ'ব বুলি বিধায়ক প্ৰশান্ত ফুকনে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। ডিব্ৰুগড় সমষ্টিৰ অন্তৰ্গত লাচিত নগৰৰ লোক নিৰ্মাণ বিভাগৰ দ্বাৰা পথ নম্বৰ 2, 4 আৰু 5 এই তিনিটা ৰাস্তাৰ প্ৰায় 1,20,00,000 টকাৰ অধীনত আমি এই তিনিটা ৰাস্তাৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰা হৈছে। পেভাৰ ব্লকেৰে নিৰ্মাণ হোৱা এই ৰাস্তাকেইটাৰ পৰা মই ভাবোঁ এই বৃহৎ অঞ্চলৰ ৰাইজৰ যথেষ্ট উপকৃত হ'ব। তাৰ উপৰিও আমি এই ৰাস্তাটো এটা অলপ টেকন'লজিটো বেলেগ কৰিছোঁ। আমি তলত এটা PCCD বনাই দিয়া এটা ব্যৱস্থা কৰিছোঁ, তাৰ ফলত 50% ইয়াত যি পানী নিষ্কাশনৰ ব্যৱস্থাত এই নলাকেইটাই যথেষ্টখিনি সহায় কৰিব। আমি ভাবোঁ যে আগন্তুক দিনত এমাহৰ ভিতৰত এই ৰাস্তাকেইটা সম্পূৰ্ণ হৈ উঠাৰ লগে লগে এই বৃহত্তৰ লাচিত নগৰ অঞ্চলৰ ৰাইজৰ মই ভাবোঁ যে নিশ্চয় বেংক কলনীয়ে ইত্যাদি গোটেই সকলো এই বাইলেণ্ড গোটেইকেইটাৰে ৰাইজ উপকৃত হ'ব বুলি ভাবোঁ। আৰু এই ৰাস্তাকেইটা লোক নিৰ্মাণ বিভাগৰ দ্বাৰা নিৰ্মাণ কৰি এমাহৰ ভিতৰত ৰাইজৰ ওচৰত অৰ্পণ কৰাৰ ব্যৱস্থা কৰিম। প্ৰায় 1,03,00,000 ৰাস্তা মিলাই 1,20,00,000 টকাতকৈ অধিক টকাৰে এইখিনি নিৰ্মাণ কৰা হৈছে। নিউজ এক্স ৰিপৰ্ট, RVTV।